নমস্কাৰ, মই অৰুণিমা মোৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজিও মই লৈ আহিছোঁ এযোৰ নতুন কাপোৰ। মই এই পিন্ধি থকা কাপোৰযোৰ বনাইছোঁ ফেব্ৰিক আৰু এপ্লিকেৰে। আৰু এইযোৰো মোৰ সৰস্বতী পূজাৰ অৰ্ডাৰ আছিল। তো কাপোৰযোৰ কেনেকৈ বনালোঁ তাকে আজি ভিডিঅ'টোত দেখুৱাম। আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ চাইছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু যিসকলে পেজত চাই আছে পেজটোও ফ'ল' কৰি ল'ব। তেতিয়াহ'লে বলক এতিয়া ভিডিঅ'ৰ ফালে আগবাঢ়ো। এপ্লিক কটা সকলোৱে জানে। আজিকালি সকলোৱে এনেকুৱা ধৰণৰ কাপোৰ বনায় যিহেতু সকলোৱে জানেই। আৰু মোৰ কাপোৰযোৰা কালাৰটো ভিডিঅ'ত অলপ বেলেগ আহিছে। কালাৰটো অলপ পাতল হয়, পাৰ্পল কালাৰৰ নিচিনা হয়। আৰু মই ষ্টন লৈছোঁ, তাৰপাছত ফেব্ৰিক এটা লৈছোঁ আৰু B7000 আঠাটো লৈছোঁ আৰু পাথৰ লৈছোঁ। এতিয়া মই আঠাখিনি লগাই কাপোৰযোৰত দি যাম। আৰু মই আগতেও ভিডিঅ'ত কৈছোঁ মোৰ হোৱাইট কাৰ্বনটো নাছিল, আমাৰ ইয়াত নাপায় আৰু অনলাইনতো এভেইলেবল নাছিল। সেইকাৰণে মই ডিজাইনটো আঁকি লোৱা নাই। এনে প্ৰথমতে এনেকৈ পাৰি লৈ আঠাবোৰ দি গৈছোঁ মিলাই মিলে। আৰু তাৰপাছত মই ফেব্ৰিকেৰে ৰংখিনি কৰি গৈছোঁ। আৰু ফেব্ৰিক সেউজীয়াও লৈছোঁ, আৰু এইটো ডাৰ্ক গ্ৰীণটো নহয়, লাইট গ্ৰীণটো লৈছোঁ। আৰু য়েলো এটা লৈছোঁ, সেইটো মই ভিডিঅ'ত দেখুওৱা নাই, পিছত দেখিবলৈ পাব। আৰু মই এনেদৰে ডাল পাতবোৰ বনাই গৈছোঁ। আৰু আজিকালি যিহেতু সকলোৱে এনেকুৱা ধৰণৰ কাপোৰ বিচাৰে, সেয়েহে ময়ো এনেকুৱা ধৰণে বনাবলৈ চেষ্টা কৰিছোঁ। আৰু কাপোৰযোৰ দেখিবলৈ কেনেকুৱা হয় আপোনালোকে শেষলৈ ভিডিঅ'টো চাবচোন কেনেকুৱা পায়। আৰু এনেদৰে মই ডাল পাতবোৰ বনাই গৈ আছোঁ। এতিয়া মই কাপোৰযোৰৰ পাতখিনি বনাইছোঁ। আচলতে ডাৰ্ক কালাৰ হ'লে অলপ বগা মাৰি ল'ব লাগে। এইবাৰ মই ডাৰ্ক কালাৰটোত বগা দিয়া নাই, ডাইৰেক্ট কালাৰে কৰিছোঁ, সেয়েহে ডাবুল মাৰিব লগা হৈছে ফেব্ৰিকখিনি। লাহে লাহে ফেব্ৰিকখিনি শুকুৱাবলৈ দিছোঁ আৰু তাৰপাছত এবাৰ কৰি গৈছোঁ। কাৰণ কিয়, যিহেতু স্পষ্টকৈ ফুটি উঠা নাই, ভিডিঅ'ত দেখিবলৈ পাইছে। আৰু কাপোৰযোৰ মোৰ সৰস্বতী পূজাৰ অৰ্ডাৰ আছিলে, সেইবাবে মই কাপোৰযোৰ বনাইছোঁ। মোক এগৰাকীয়ে বনাবলৈ দিছিলে। আৰু যদি আপোনালোককো এনেকুৱা ধৰণৰ কাপোৰ লাগে মোৰ পৰা ল'ব পাৰিব। মই ডিছক্ৰিপশ্যনত ফোন নম্বৰ দি দিম, মোৰ লগত কণ্টেক্ট কৰিব। আৰু মোৰ পৰা আপোনালোকৰ মন পচন্দৰ কাপোৰ এযোৰ ল'ব পাৰিব। আপোনালোকৰ কাপোৰযোৰ অনুযায়ী বনাই দিয়া হ'ব। আপোনালোকে যেনেকৈ ডিজাইন দিয়ে মই তেনেকৈ বনাই দিম। আৰু আজিকালি এই ফেব্ৰিক বা এপ্লিক কৰা কাপোৰবোৰ বহুতে কৈ থাকে, ভিডিঅ'বোৰত দেখি থাকোঁ ডিজাইনবোৰ চুৰ কৰা বা কিবা কৰা। মই কিন্তু কাৰো ডিজাইন লোৱা নাই দেই, এইটো মই নিজৰে ডিজাইন লৈছোঁ। মই কিছুমান ডিজাইন ভাল লাগিলে আঁকি থৈ দিওঁ, তাৰে পৰাই লৈছোঁ ডিজাইনটো। যিহেতু বহুতে কয় কাৰোবাৰ ডিজাইন কোনোবাই চুৰ কৰে, সেয়েহে মই কাৰো ডিজাইন লোৱা নাই। মই নিজাকৈ এটা ডিজাইন দিব চেষ্টা কৰিছোঁ। তো কেনেকুৱা হয় কাপোৰযোৰ আপোনালোকে কমেণ্ট এটা কৰি জনাব। আৰু যদি চাই ভাল পায় মোৰ চেনেলটো, প্লিজ লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু বন্ধুসকলৰ লগতো শ্বেয়াৰ কৰি দিব।
পাতবোৰৰ মাজে মাজে এনেকৈ সেউজীয়া কৰি দিয়া নাই, গোটেই পাতটো অলপ অলপ হালধীয়া ৰং দি দিছোঁ। এনেকৈ প্ৰত্যেকবাৰে পাতবোৰ একে একে কৰিলে ভাল নালাগে, সেইবাবে অলপ পাতটো ডিফাৰেণ্ট কৰি দিছোঁ। আৰু এতিয়া মই হালধীয়া কালাৰটোৰে ফেব্ৰিকৰ এনেকৈ ফুটবোৰ দি গৈছোঁ। এনেকৈ ফুটবোৰ দিলে ডিজাইনটো বেছি ভাল লাগে, সেইবাবে মই এনেকৈ ফুটবোৰ দি ভাল পাওঁ। বহুতেও দিয়ে বাৰু, তথাপিও ময়ো দিছোঁ। এনেকৈ দিলে ডিজাইনটো বেছি ধুনীয়া হৈ উঠে। আৰু কিছুমানে এই ফুটৰ সলনি পাথৰো লগায়, মই অৱশ্যে পাথৰ দিয়া নাই, মই এই ফেব্ৰিকেৰে দি দিছোঁ। যিহেতু কাপোৰযোৰৰ কালাৰটো ডাঠ আছিল, ফেব্ৰিকৰ কালাৰটো মানে ভালদৰে ফুটি উঠা নাছিল, আৰু মই এবাৰ কৰি দিলোঁ ইয়াৰ ওপৰে, তেতিয়াহে দেখিবলৈ অলপ ভাল লাগিল। কাপোৰযোৰ মোক কম সময়ৰ ভিতৰত বনাবলৈ দিছিল, সেয়েহে মই বগা কালাৰটো মাৰি নললোঁ। বগা কালাৰটো মাৰি ল'লে আকৌ এবাৰ শুকাবলৈ দিব লাগে, দি উঠি তাৰপাছত আকৌ কালাৰ কৰিব লাগে, সেয়েহে মোক সোনকালে হ'ব লাগে, তেওঁলোককো সোনকালে লাগে, যিহেতু সৰস্বতী পূজা পালেহিয়ে। সেইকাৰণে মই ডাইৰেক্ট গ্ৰীণ কালাৰে কৰি দিছোঁ। তথাপিতো দেখিবলৈ বেয়া হোৱা নাই, আপোনালোকে শেষলৈ চালে গম পাব কাপোৰযোৰ দেখিবলৈ কেনেকুৱা হ'ল। এতিয়া মই পাথৰখিনি লৈছোঁ, পাথৰ আৰু মিৰৰ লৈছোঁ। আৰু এই পাথৰ আৰু মিৰৰৰ বাবে বহুতে আঠাটোৰ কথা সুধি থাকে, এইটোৱে লৈছোঁ মই B7000টো। সেইটো অনলাইনতো পায়, আমাৰ ইয়াত অফলাইন নাপায়, অনলাইনহে পায়, মই অনলাইনৰ পৰাই লৈছোঁ। আৰু মেখেলাখনত এনেকৈ ওপৰ ফালে বুটাৰ দৰে কৰি দিছোঁ। তো মোৰ কাপোৰযোৰ কমপ্লিট হৈ গ'ল। আপোনালোকক ডিজাইনটো এবাৰ দেখুৱাই দিছোঁ। এইখন চাদৰখন, আৰু চাদৰখনত ইয়াৰ মানে বুকত পৰাকৈ এনেকৈ দুফালে দিয়া হৈছে। আপোনালোকে মেলিও পিন্ধিব পাৰিব আৰু জাপিও পিন্ধিব পাৰিব। আৰু গোটেইখিনি এইবাৰ দেখুৱাই দিছোঁ মেখেলা চাদৰযোৰ। আৰু ডিজাইনটো চাওকচোন দেখিবলৈ কেনেকুৱা হৈছে। আপোনালোকে কিন্তু কমেণ্ট কৰি জনাব কাপোৰযোৰ কেনেকুৱা হৈছে।